আমাৰ ইয়াতে মানে বাঘে বহুত অকমান অসুবিধা কৰি আছিল তো ৰিসেন্টলি আমাৰ নাফুক খেৰবাৰী আমাৰ সাইনং গলাপথাৰ ওচৰতে আছে আমাৰ নাফুকৰ মেইন লাইনটোৰ ভিতৰতে মানে এটা নাহৰ পুতিকে বাঘে বহুত দিগদাৰি কৰি আছিল বহুত দিন হ'ল হয় সন্ত্ৰাস সৃষ্টি কৰিছিল আৰু ৰিসেন্টলি দুদিন চাৰিদিনৰ আগত মানুহ এজনক ইনজিয়ৰ কৰিছে তেওঁ এতিয়া বৰ্তমান সম্ভৱ ডিব্ৰুগড় মেডিকেলত এডমিট থাকিব পাৰে তেওঁক তাৰ পৰা অনাৰ পিছতো আমি কমপ্লেইন কৰাৰ পিছত এতিয়া ইয়াত পিঞ্জৰা লগালে লগোৱাই মেলি এতিয়া আজি বাঘটো ৰিচেণ্ট পিঞ্জাবদ্ধ হ'ল পিঞ্জাবদ্ধ হোৱাৰ পিছত এতিয়া আমি হস্তান্তৰ কৰিছে ইয়াৰ পৰা আৰু নেক্সট ইয়াত এৰিবলৈ আমি ৰাইজে চবেই দাবী কৰিছে যে ইয়াত এৰিব নালাগে বেলেগ ফৰেষ্টত গৈ কিনে তেওঁক ৰিলিজ কৰিবলৈ কৈছে